এইটো পুৰা খুলি দিছে দেখোন ইয়াতে কি কৰিব ইয়াতে কেমেৰা লগাম কেমেৰা ইয়াতে লগায় মানুহচোন ইয়াতে কেমেৰা লগায় মানুহে লগায় আমি কি ইয়াতে নতুনকৈ কৰিম আজি আমি কাৰ ডিসইনফেক্ট ইনষ্টাগ্ৰামত এই আমাৰ সাথে ফলো কৰি দিব আৰু আমাৰ ইউটিউব চেনেলতো আপোনালোকে ফলো কৰিব পাৰে হেল্ল' গাইজ আকৌ আহিছোঁ আৰু এখন ব্ৰেজা লৈ তো ইয়াতে আমি আজি ইণ্টেৰিয়ৰ কিছুমান এচেচৰিজ মডিফিকেশ্যনছ কৰিম আৰু লগতে আমি DRL লাইটছ আগতে আপোনালোকে পাইছে তেওঁলোকে এইখন আৰু এখন আহিছে ইয়াতো আমি চেম এনেকৈ কৰিম আৰু ইয়াতে এণ্ড্ৰইড ছিষ্টেমো লগাম উইথ মিউজিক ছিষ্টেম আপোনাৰ কম্পনেণ্ট স্পীকাৰ্ছ আৰু কোএক্সিয়েল ইম্পেয়াৰ্ছ আমি লগাই দিম ইয়াতে কমপ্লিটলি চাই থাকিব তো ইয়াতেও আমি পিছলৈকে আমি ষ্টেৰিংটো দেখি আগতে আপোনালোকে ভিডিঅ'ত দেখিছে ষ্টেৰিং লগাইছোঁ তো ইয়াতো লগাম বাট ইয়াতে অলপ দুদিন পিছতকৈ লগাম হেডৰেছো লগাম ইয়াতে আমি আজি স্পীকাৰ্ছ লগাম এইটো হ'ল কেমেৰা পায়নিয়াৰৰ কম্পনেণ্ট স্পীকাৰ্ছ লগাম 390 ৱাটৰ 60 এমৰ স্পীকাৰ্ছ এলেক্সাত স্পীকাৰ নাথাকে স্পীকাৰ্ছ লগাম মিউজিক ছিষ্টেম লগাম 9 ইঞ্চৰ চাই থাকিব কমপ্লিটলি আৰু আছে JBLৰ লগাম JBLৰ কোএক্সিয়েল ৰেয়াৰ ছাইডত দিম ফ্ৰণ্ট ছাইডত আপোনাৰ পায়নিয়াৰ দুটা কেমেৰা হ'ব ফ্ৰণ্টতো চাব পাৰিব আৰু আপোনাৰ ফ্ৰণ্টত প্লাছ চাব পাৰিব ভিজুৱেল প্লাছ ৰেকৰ্ডিং হ'ব আপোনাৰ তো আপুনি ফাৰ্ষ্ট টাইম আমি ডুৱেল কেমেৰা লগাই আছোঁ উইথ OEM ফিটিং টাইপ তো আপোনালোকে চাই থাকিব ভিডিঅ'টো ইয়ালৈকে পাৰ্কিংটো দি দিয়ক আমি প্ৰথমবাৰৰ বাবে এইবাৰ আমি ফ্ৰণ্ট কেমেৰা লগাই আছোঁ উইথ লাইভ ৰেকৰ্ডিং হোৱা কেমেৰা তো এখন হ'ল ব্ৰেজাখনত আমি ফ্ৰণ্ট কেমেৰা ইয়াতে কানেকশ্যন কৰোৱাই আছোঁ তো ইয়াতে ফ্ৰণ্ট কেমেৰাটো লাগিব আৰু ৰিয়াৰ কেমেৰাটো থাকেই নৰ্মেলি আৰু আজি ফাৰ্ষ্ট টাইমৰ কাৰণে কৰি আছোঁ চাব আপোনালোকে আনলৈকে আৰু স্ক্ৰীণত ৰিভিউটো দেখাম আৰু ৰেকৰ্ডিং লাইভ ৰেকৰ্ডিং হয় এই ৰেকৰ্ডিংটো দেখাম আপোনালোকক এনেলৈকে ভিডিঅ'টো চাই থাকিব গাইজ চাব ইয়াতে আমি কেমেৰা লগাই আছোঁ মানুহে ইয়াতে লগাই আমি দাদা ইয়াতে লগাব বোলে আজি তো ভিডিঅ'টো এনেলৈকে চাই থাকিব অৰিজিনেল টাইপ হ'ব ফিটিংটো এইটো আমাৰ আগত চাই আছোঁ ন দেখা পাই আছোঁ এইটো ইয়াতে লাইভ ৰেকৰ্ডিঙো হয় লাইভ ৰেকৰ্ডিঙো ফাইনেলি আমি এখন গাড়ীত আজি ফ্ৰণ্ট এণ্ড ৰিয়াৰ কেমেৰা লগোৱা কমপ্লিট কৰিলোঁ তো ইয়াতে আৰু আপোনাৰ বহুতকেইটা এচেচৰিজ লগাব বাকী আছে এনেকৈ ষ্টেৰিং যিটো টপ মডেলৰ তাৰপিছত আৰ্ম ৰেষ্ট লগাব আছে তো নেক্সট ভিজিটত লগাই ল'ব আমি নেক্সট ভিজিটত লগাই দি দিম দাদা এতিয়া ৰাতি হৈছে গুচি যাব আৰু বাকি ফাইনেল যিটো হেৰি হ'ব তেতিয়া আপোনালোকক দেখাই দিম
এনেকুৱা ব্ৰেজাৰ আমিও কাম কৰি ভাল পাই আছোঁ, আপোনালোকেও ভাল পাই আছে, আহি আছে, চ' থেংকফুল হয়। তো আপোনালোকে আহিব, আপোনালোকৰ যদি কিবা কাম থাকে নিশ্চয় আমি কৰি ভাল পাওঁ, নিশ্চয় আহিব।